আৰু মৰ্তো বেমাৰ হদাই হৈয়ে ৰাখব এতিয়াতো হয়ে তথাপিও আপুনি যিমান পাৰে ৰেষ্টত থাকিব ও মা আইয়া তোৰ কি হৈছে হে মই নাতে চিন্তা কৰিব নালাগে দেহে অলমান ভাল পাইছে দে বিহু নাচিব নাযাব তো ও নাযাও দে অ সুস্মিতা বিহু নাচিব নাযা মই নাযাও যা মোৰ মাৰ বেমাৰ বহুত পইচা লাগিব আমি তোৰ মাইৰ বেমাৰ হ'ব বুলি জানিছো আমি সবে আলোচনা কৰি হলে আমি হানা হ'ব পইচা আনি দি তোকে দিম হয় নেকি তোমালোকৰ মনৰ কথা শুনি বহুত ভাল লাগিছে এখনি পইচা দিয়ে তোমালোকে খানা খাবা আৰু যেখিনি মাকৰ বেমাৰ হৈছে চিকিৎসা মই কৰিম
হয় নি হয় নি